নমস্কাৰ বন্ধুসকল, আজি পুনৰ এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁহি। আজিৰ এই ভিডিঅ'টোৰ বিষয়বস্তু হৈছে ইংৰাজীৰ পৰা অসমীয়া ট্ৰেঞ্চলেশ্যন, অৰ্থাৎ ডিক্সনাৰী। মই ক'ব বিচাৰিছোঁ ডিক্সনাৰীৰ বিষয়ে, য'ত ইংৰাজী শব্দৰ পৰা আমি অসমীয়া শব্দ ট্ৰেঞ্চলেট কৰিব পাৰোঁ, তেনেকুৱা ধৰণৰ এপৰ বিষয়ে। মোৰ এটা পুৰণা ভিডিঅ'ত বহুতে কমেণ্ট কৰিছে আচলতে যে তেনেকুৱা সুবিধাজনক এপ বিচাৰি পোৱা নাই তেওঁলোকে, য'ত ইংৰাজী শব্দ এটা দিলে তাৰ অসমীয়া ট্ৰেঞ্চলেশ্যনটো তেওঁলোকে পাই যায়। আমি ধৰক আজিকালি বিভিন্ন ধৰণৰ লিখা ব্লগ, অসমীয়াতে ব্লগ বা বিভিন্ন ধৰণৰ বস্তু লিখিব গ'লে আমি সদায় এইটো অসুবিধাত পৰোঁ যে আমি ইংৰাজী শব্দটো জানো কিন্তু তাৰ অসমীয়াটো আমি একজেক্ট অসমীয়া শব্দটো আমি জানো কিন্তু সেই সময়ত আমাৰ মনত নপৰে, সঠিক সময়ত আমাৰ মনত নপৰে, আৰু সেয়েহে আমাৰ দিগদাৰ হয়। আৰু সেয়েহে মই ইয়াতে আজিৰ এই ভিডিঅ'টোত এই বিষয়ে ক'ব বিচাৰিছোঁ। ইয়াতে মই কেইটামান টেকনিকৰ বিষয়ে ক'ম যিকেইটা মই সাধাৰণতে ইউজ কৰোঁ। ইয়াৰ বাহিৰেও হয়তো বহু ধৰণৰ টেকনিক থাকিব যিবোৰ আপোনালোকে অলৰেডি জানিব পাৰে বা নাজানিবও পাৰে। যদি জানে আপোনালোকে, মই আশা কৰিম আপোনালোকে এই ভিডিঅ'টোৰ কমেণ্টছত শ্বেয়াৰ কৰে যেন, ঠিক আছে। আৰু এতিয়া মই আপোনালোকৰ আগত যিকেইটা টেকনিক সাধাৰণতে মই ইউজ কৰোঁ বা যিকেইটা এপ মই ইউজ কৰোঁ সেইকেইটাৰ বিষয়ে ক'বলৈ গৈছোঁ। ইংৰাজীৰ পৰা অসমীয়া ট্ৰেঞ্চলেশ্যনৰ কাৰণে দুটা বহুত ভাল এপ্লিকেশ্যন আছে গুগল প্লে' ষ্ট'ৰত। মই আপোনালোকক সেই দুটা দেখুৱাব বিচাৰিছোঁ। আপোনালোক গুগল প্লে' ষ্ট'ৰত যাওক, গৈ তাতে অসমী টাইপ কৰক। অসমী টাইপ কৰিলে প্ৰথম যিটো আপুনি দেখা পাইছে এপ্লিকেশ্যন, সেইটোৰ কথা মই কৈছোঁ, তাত ক্লিক কৰক, ইয়াক ইনষ্টল কৰি লওক। আপোনালোকলৈ মোৰ অলৰেডি ইনষ্টল আছে মোবাইলত, সেইকাৰণে দেখুওৱা নাই ইনষ্টল বাটন, কিন্তু ইয়াত ইনষ্টল বাটনটো আহিব আৰু ইয়াক ইনষ্টল কৰি লওক। আৰু ইনষ্টল কৰাৰ পিছত আপুনি অ'পেন কৰক এপ্লিকেশ্যনটো। ইয়াতে দুই ধৰণৰ ট্ৰেঞ্চলেশ্যন পাব, আপুনি আছামিজ টু ইংলিছো পাব বা ইংলিছ টু আছামিজো পাব। আপোনালোকে যিটো বিচাৰে ব্যৱহাৰ কৰিব পাৰে। মই যিহেতু ইয়াতে ইংলিছ টু আছামিজৰ কথা কৈ আছোঁ, মই সেইকাৰণে ইংলিছ টু আছামিজ ক্লিক কৰিছোঁ। ইংলিছ টু আছামিজত ইয়াতে আপুনি যিকোনো আপুনি ইংৰাজী শব্দ দিয়ক, আপোনালোকে আপুনি ইয়াত দেখিবলৈ পাব। তেনে ধৰক মই এতিয়া কমপ্লিকেটেড শব্দটো মই দিছোঁ আৰু এই কমপ্লিকেটেড শব্দটো মই চাৰ্চ কৰিছোঁ, চাওক অসমীয়া ট্ৰেঞ্চলেশ্যন আটাইবোৰ আপুনি দেখিবলৈ পাইছে। যিমানকেইটা এভেইলেবল আছে গোটেইকেইটাই ইয়াতে দেখুৱাইছে, যেনে জটিল, অসৰল, দুৰু, কেটেৰিয়া, গোটেইকেইটা আপোনালোকে দেখা পাব ইয়াতে। তেনেকুৱা ধৰণৰ বিভিন্ন শব্দ, বেলেগ শব্দ আপুনি ট্ৰাই কৰি চাব পাৰে আৰু মেক্সিমাম শব্দৰ আপোনালোকে ট্ৰেঞ্চলেশ্যন এইটো এপত পাব। আৰু মই বহুত মই ভালকৈ ইউজ কৰোঁ এইটো এপ। আৰু ধৰক দুই এটা শব্দ অৱশ্যে নাপাওঁ, সেই তেতিয়া অসুবিধা হয়, কিন্তু সাধাৰণতে সকলো ধৰণৰ শব্দ ইয়াতে পোৱা যায়। আৰু যদি নাপায় তাৰ কাৰণে মই আৰু এটা এপৰ কথা ক'ম, এইটো ধৰক ইয়াতে নাপালে আপোনালোকে তেতিয়াহ'লে কি কৰিব, আকৌ আপুনি গুগল প্লে' ষ্ট'ৰত যাওক। গুগল প্লে' ষ্ট'ৰত গৈ ইংলিছ আছামিজ ডিক্সনাৰী যিটো প্ৰথম দেখিছে অপশ্যন, সেইটো আপুনি ক্লিক কৰক, ইংলিছ আছামিজ ডিক্সনাৰী। ইয়াতে যিটো তিনি নম্বৰ যিটো এপ্লিকেশ্যন দেখুৱাই আছে ইংলিছ টু আছামিজ ডিক্সনাৰী, এইটো এপ্লিকেশ্যনৰ কথা মই কৈছোঁ, ইয়াত ক্লিক কৰক, ইয়াক ইনষ্টল কৰি লওক আপোনাৰ ডিভাইচত। সদ্যহতে মোৰ মোবাইলত এইটো অলৰেডি ইনষ্টল আছে, সেইকাৰণে ইনষ্টল বাটনটো দেখুওৱা নাই, কিন্তু আপুনি ইনষ্টল কৰি লওক আৰু তাৰপিছত ইয়াক অ'পেন কৰক। এই এপ্লিকেশ্যনটো আচলতে মই বিৰাট ভাল পাইছোঁ, কাৰণ ইয়াত ডাটাবেছ, যিটো শব্দ ডাটাবেছ সেইটো বহুত ডাঙৰ আৰু মেক্সিমাম শব্দই আমি বিচৰা মেক্সিমাম শব্দ ইয়াতে পাওঁ। সেইকাৰণে মই এইটো সঁচা কথা ক'বলৈ গ'লে এইটো মই বেছি প্ৰিয় এইটো মোৰ এপ্লিকেশ্যন। আপোনালোকে এতিয়া ব্যৱহাৰ কৰি চাব পাৰে। ইয়াত ধৰক বিভিন্ন ধৰণৰ আপুনি শব্দ দিব পাৰে, কিবা যিকোনো শব্দ দিয়ক, ধৰক ছাৰ্ভিচ। ইয়াতে চাওক অপশ্যনবোৰ আহি গৈছে ছাৰ্ভিচ লিখাৰ লগে লগে কি কি আছে, আপোনালোকে যেনেকুৱা ধৰণৰ বিচাৰে মানে শব্দ তেনেকুৱা পাব ইয়াতে। ধৰক মই এতিয়া প্ৰথমটো ছিলেক্ট কৰিছোঁ, ছিক্ৰেট ছাৰ্ভিচ। চাওক ইয়াৰ অসমীয়া যিটো অনুবাদ সেইটো আপোনালোকে দেখিবলৈ পাইছে, চৰকাৰী গুপ্তেশ্বৰ সন্থা বা
আৰু ধৰক বিভিন্ন ধৰণৰ শব্দ আছে যেনে এনকেপচুলেট, এইটো শব্দ চাওক, এনকেপচুলেশ্যন এইটো শব্দ ইয়াতে নাই, এনেকুৱা দুই এটা শব্দ ইয়াতে পোৱা যাব যিকেইটা নাথাকে। ধৰক বেলেগ এটা ট্ৰাই কৰোঁ মই, ধৰক গোট স্পীড যিটো শব্দ আছে সেইটো শব্দ মই চাৰ্চ কৰিছোঁ, চাওক ইয়াৰ অৰ্থ আপুনি পাই গৈছে। তেনেধৰণৰ আৰু বিভিন্ন ধৰণৰ আপুনি চাব পাৰে শব্দ, যেনে কনভেকশ্যন শব্দটো মই বিচাৰিছোঁ, কনভেকশ্যন শব্দটো আছে ইয়াতে, চব ইয়াৰ অসমীয়া অৰ্থটো আপোনালোকে দেখিব পাব, তেনেকুৱা ধৰণৰ। কিন্তু দুই এটা শব্দ ইয়াৰ মাজত নাথাকিব পাৰে, যেনেদৰে মই অলপ আগতে মই বিচাৰিছিলোঁ এনকেপচুলেটেড, সেইটো নাছিল, তেনেকুৱা ধৰণৰ শব্দ আহি যাব পাৰে। কিন্তু তথাপিও মই বহু ক্ষেত্ৰত এইটো এপ্লিকেশ্যন ভাল পাইছোঁ আৰু আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। ইয়াৰ যিটো ডাটাবেছ, শব্দ ডাটাবেছ সঁচাই বহুত ডাঙৰ, সুবিধাজনক, বহুত সুবিধাজনক এইটো এপ্লিকেশ্যন। এতিয়া কথা হ'ল, যদি আমি যদি এই এনেকুৱা ধৰণৰ আমি কিছু শব্দ নাপাওঁ তেতিয়া আমি কি কৰিম, যদি ইয়াতে এপ্লিকেশ্যন নাথাকে তেতিয়া আমি কি কৰিম, তাৰ বাবে কিছুমান উপায় আছে, মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। যদি আপোনাৰ আপুনি বিচৰা শব্দটো এই দুটা এপ্লিকেশ্যন নাপালে, তেতিয়াহ'লে এটা কাম কৰক, আপুনি গুগল ক্ৰম খোলক। গুগল ক্ৰম খুলিলে google.com যাওক। google.com গৈ আপুনি glossbe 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 বুলি টাইপ কৰক, তেতিয়া আপুনি প্ৰথমতে অপশ্যন দেখিব, এটা ৱেবছাইটৰ ইনফৰ্মেশ্যন দেখিব, আপুনি সেইটোত ক্লিক কৰক। এই ক্লছবেটো হৈছে এটা মাল্টিলেংগুৱেল অনলাইন ডিক্সনাৰী। ইয়াত আপুনি বিভিন্ন ধৰণৰ বিভিন্ন ভাষাৰ আচলতে ট্ৰেঞ্চলেশ্যন আপুনি বিচাৰিব পাৰে। বহু ক্ষেত্ৰত এইটো বহুত সুবিধাজনক হয়, কাৰণ ইয়াতে কি হয় মানে মানুহবোৰে নিজেই ট্ৰেঞ্চলেশ্যনবোৰ এড কৰে। আপুনি যদি আপুনি বিচাৰে যদি ইয়াতে এড কৰিব, আপুনিও নিজৰ শব্দ এটা আনি আৰু তাৰ অৰ্থটো লিখি ইয়াতে এড কৰিব পাৰে, আৰু পিছত যদি কোনোবাই চাৰ্চ কৰে তেওঁ এইটো দেখিবলৈ পাব। সেয়েহে আহক আমি ইয়াতে চাওঁ, মই এতিয়া বিচৰা শব্দটো আছিল এনকেপচুলেট, মই সেইটো ইয়াতে ট্ৰাই কৰোঁ, ইয়াতে পাওঁ নে নাপাওঁ। শব্দটো মই লিখিলোঁ এনকেপচুলেট, তাৰ নেক্সট যিটো অপশ্যন বাটন দেখিছে সেইটো হ'ল যে শব্দটো কি লেংগুৱেজৰ, আমাৰ ক্ষেত্ৰত এইটো ইংলিছ শব্দ। নেক্সট আৰু এটা অপশ্যন বাটন আছে, সেইটোত হ'ল যে আপুনি কি লেংগুৱেজলৈকে ইয়াক ট্ৰেঞ্চলেট কৰিব বিচাৰে, আমাৰ ক্ষেত্ৰত এইটো অসমীয়া, আৰু সেইকাৰণে আছামিজ আমি ক্লিক কৰিলোঁ ইয়াতে। আৰু এতিয়া আমি এনকেপচুলেট লিখা তাৰ কাষৰ ছাইডৰ চাৰ্চ বাটনটো ক্লিক কৰোঁ। ক্লিক কৰাৰ পিছত চাওক আমি ইয়াতে চাওক অসমীয়াত যিমানবোৰ সম্ভৱ শব্দ আছে গোটেইবোৰ ইয়াতে দিছে, আৰু এইবোৰ আপুনি যে ভালকৈ চাওক আপুনি আইডিয়াটো পাই যাব আচলতে কোনটো শব্দ আপুনি এনকেপচুলেটৰ সলনি অসমীয়াত ব্যৱহাৰ কৰিব লাগে। সংকোচন কৰক, সংকুচিত কৰক, বন্ধ কৰক, মুদ্ৰাকৰণ কৰক, বিভিন্ন ধৰণৰ এইবোৰ শব্দ মিলা যিবোৰ শব্দ আছে গোটেইবোৰ ইয়াতে দেখিবলৈ পাইছে। সেয়েহে আপুনি যদি আপুনি তেনেকুৱা আপোনাৰ বিচৰা শব্দটো আগতে মই দেখুৱা এপ্লিকেশ্যনত বিচাৰি নাপায়, ইয়াতে আপোনালোকে চাব পাৰে, আৰু বহু ক্ষেত্ৰত মই গেৰাণ্টি দিছোঁ যে আপুনি পাবই শব্দটো, সেইখিনি নিশ্চিত থাকক। এতিয়া কথা হ'ল, যদি আপুনি বিচৰা শব্দটো মই দেখুওৱা তিনিটা উপায়েৰে আপুনি বিচাৰি নাপায় তেতিয়া কি কৰিব, তেনেকুৱা ক্ষেত্ৰত সাধাৰণতে মই বিচাৰি পাওঁ, তথাপিও কিছুমান কেতিয়াবা এনেকুৱা আহি যায় এনেকুৱা পৰিস্থিতি য'ত মই শব্দটো বিচাৰি নাপাওঁ, তেতিয়া সাধাৰণতে মই কি কৰোঁ, মই এটা বেলেগ টেকনিক ইউজ কৰোঁ, সেইটো আপোনালোকক মই দেখুৱাবলৈ গৈ আছোঁ। মই গুগল এপত যাওঁ, গুগল এপত গৈ মই ইয়াতে এনেধৰণে চাৰ্চ কৰোঁ, মই গুগল এপত গৈ এনেদৰে টাইপ কৰোঁ, ধৰক মই ছেভেজ শব্দটোৰ অৰ্থ বিচাৰিছোঁ, তেতিয়াহ'লে মই কি কৰোঁ, SAVAGE ছেভেজ মিনিং ইন বেংগলী টাইপ কৰোঁ। সাধাৰণতে কি হয়, বেংগলী শব্দ আৰু অসমীয়া শব্দবোৰ বহুত মিলে, সেইকাৰণে মই এনেদৰে চাৰ্চ কৰোঁ। চাওক এতিয়া
দেখিছে আপুনি ছেভেজ শব্দটোৰ অৰ্থটো অসভ্য যিটো অসমীয়াতে ব্যৱহাৰ হয় সেইটো আমি ইয়াতে এনেদৰে বিচাৰি পাব পাৰোঁ। আমি ইয়াতে আছামিজো টাইপ কৰিব পাৰোঁ, মিনিং আছামিজ, কিন্তু সাধাৰণতে ইয়াতে দেখিবলৈ পোৱা নাযায়। কিন্তু বেংগলী শব্দবোৰ বেছিকৈ উপলব্ধ ইয়াতে ইণ্টাৰনেটত, সেয়েহে বেংগলী শব্দবিলাক সাধাৰণতে পোৱা যায় আৰু মই এইটো এটা টেকনিক কৰোঁ, ইউজ কৰোঁ। ইয়াৰ বাহিৰেও কেতিয়াবা বেংগলী শব্দৰো কিছুমান ধৰক অসমীয়াৰ লগত মিল নাথাকে, তেতিয়া মই কি কৰোঁ, মই হিন্দীত বিচাৰোঁ। কাৰণ বহু হিন্দী শব্দৰো যিবোৰ সংস্কৃত অৰিজিন সেইবোৰ আমি ইয়াতে পাওঁ। ইয়াতে চাওক, মই এতিয়া ছেভেজ মিনিং ইন হিন্দী বিচাৰি যেতিয়া চাওক ইয়াতে দেখুৱাইছে বৰ্বৰ, যিটো অসমীয়াতো ব্যৱহাৰ হয় বৰ্বৰ বা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ জংগলী তেনেকুৱা বিভিন্ন ধৰণৰ শব্দ দেখুৱাই, তেনেকুৱা শব্দ আমি ইয়াতে এনে এইটো এইটো উপায় ব্যৱহাৰ কৰি আমি দেখিবলৈ পাওঁ। সেয়েহে এইবোৰ এই টেকনিককেইটা মোক কামত দিয়ে সাধাৰণতে। আপোনালোকে এইকেইটা টেকনিক ব্যৱহাৰ কৰি চাব পাৰে। আচলতে অসমীয়া শব্দবোৰ ইণ্টাৰনেটত ইমান ভালকৈ এতিয়াও উপলব্ধ হোৱা নাই আৰু কিছু বছৰ লাগিব আমাৰ কমপ্লিট ডিক্সনাৰী এখন পাবলৈ। যিয়ে নহওক, এইকেইটা টেকনিক ব্যৱহাৰ কৰিলে নিশ্চয় আপোনালোকৰ সুবিধা হ'ব মই আশা কৰোঁ। ইয়াৰ বাহিৰেও বিভিন্নজনে হয়তো আৰু ইয়াতকৈ ভাল কিছুমান উপায় জানে, য'ত যেনেকৈ যিটো ব্যৱহাৰ কৰি আমি ইণ্টাৰনেটৰ পৰা আমি অসম ইংৰাজী শব্দবোৰৰ অসমীয়া অৰ্থবোৰ পাব পাৰোঁ। মোৰ তেওঁলোকলৈ অনুৰোধ, তেওঁলোকেও যাতে যদি তেওঁলোকে এনেধৰণে কোনো উপায় জানে তেওঁলোকে মোৰ এই ভিডিঅ'টোৰ তলত কমেণ্টছ দিয়ে, বা তেওঁলোকে যদি বিচাৰে তেওঁলোকে নিজেও এনেকুৱা ধৰণৰ ভিডিঅ' বনাই ইউটিউবত আপলোড কৰক, তেতিয়া সকলোৰে সুবিধা হ'ব। যিহেতু আজিকালি আমাৰ হাতত সময় কম আৰু আমাৰ হাতত ইমান সময় নাথাকে যে আমি গৈ এখন ডিক্সনাৰী খুলিম, খুলি তাত অসমীয়া অৰ্থ বিচাৰি উলিয়াম, সেয়েহে এইকেইটা টেকনিকে নিশ্চয় আমাক তেনেকুৱা ক্ষেত্ৰত সহায় কৰিব। ধৰক আমি ছ'চিয়েল মিডিয়াত কিবা এটা পোষ্ট কৰিব বিচাৰিছোঁ অসমীয়াতে, আৰু তেতিয়া এইকেইটা টেকনিকে সঁচাই কামত আহে, বিশ্বাস কৰক। ইয়াৰ বাহিৰত যদি ময়ো ধৰক কিবা নতুন টেকনিকৰ বিষয়ে গম পাওঁ বা মই এনেকুৱা টেকনিক ময়ো বিচাৰি পাওঁ, মই ইয়াতে আপোনালোকক জনাম। আজিলৈ ইমানে। সোনকালে নতুন এটা বিষয়বস্তুলৈ আপোনালোকৰ আগত পুনৰ এটা ভিডিঅ'লৈ আহিম। এতিয়ালৈ যাওঁ, মই সুব্ৰত গোস্বামী, ধন্যবাদ।